টিক লগাই দিম হা টিক লগাই দিম ছি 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 টিক লগাবানে হে টিক ইয়াত বহা টিক লগাই বহা হেল্ল' নমস্কাৰ মই গীতিকা পুনৰবাৰ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ গীতিকাছ কালাৰফুল লাইফৰ অন্য এটা কালাৰফুল ভিডিঅ'লৈ আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু মই বৰ্তমান আছোঁ এতিয়া বাঘৰত এইটো পোৱালি হেল্ল' কৈ দিয়া হেল্ল' কৈ দিয়া অঁ হেল্ল' কৈছে দেই সকলোকে হেল্ল' ক'ব এতিয়া ইয়াক গা পা ধোৱা হৈ গ'ল ফুট লগাবলৈ আনিছোঁ যি ধুনীয়া পাতি দিয়ে চাই থাকিব আপোনালোকে গোটেই মূৰে চূৰে লিপষ্টিক এতিয়া কি কৰিম চুনচুনে মই ফটো মাৰিম ন বহা জোতা পিন্ধি ল'ব লাগিব জোতা এটা খোল খাই গ'ল যে বহা জোতা খোল জোতাটো খোল খাই গ'ল ৰ'বা পালা মোবাইল পালা ভোকা গোটেই কি কৰিলা চি তুমি গা ধুলা নাই দিয়া চফা কৰি দিম দিয়া চি লাগিলে এতিয়া দুপৰীয়া 1 মান বাজিব হৈছে নি খানা পিনা হৈ গ'ল ৰেডি আৰু চুনচুনে মই কি কৰিছোঁ গাড়ী চলাইছোঁ আৰু কৈ দিয়াচোন মহা গ'লগৈ কৈ দিয়া মহা কৈ দিয়া অঁ গ'লগৈ কোনফালে গ'লগৈ কালিৰ পৰা পুৰা জ্বৰ এতিয়া অলপ ফূৰ্তি কৰিছে চলোৱা বজাই দিয়া আকৌ বজাই দিয়া ফুট লাগিলে নেবাজে যে চাওঁ কি লাগিলে কাজল লাগিলে বাবা কি চাইছা তোমাক চাইছা হে আকৌ উঠাই দিম তোমাক তোমাক গাড়ী দেখাই দিয়া গাড়ীখন কোনখন তোমাক কোনখন তোমাৰ গাড়ী চুম দি দিয়া এনেকৈ চুম দি দিয়া কাউৰী দেখিছা বাবা ইমান কাউৰী উৰিছে চুন তোমাৰ ভয় লাগি গৈছে নেকি দেখিছা নি কাউৰীলে কিমান কাউৰী উৰিছে তোমাৰ ভয় লাগিলে নি গ'ল বহুত কাউৰী আছে ন গাঁওবিলাকতে নাই টাউনত ইমান কাউৰী আছে খেদাই দিয়া খেদাই দিয়া এনেকে ঘূৰি কি হ'ল আকৌ কেলে চুইছা কিটো ক'ত যাবা ব'লা ক'ত যাবানো ক'ত যাবা ক'ত যাওঁ ব'লা ৰাম যাব লাগে এফালে ব'লা ক'ত যাবা এনেকৈ কেনেকৈ হ'ব বাৰু মই দাঙি ল'ম আৰু যায় মেইন ৰাস্তাত ক'ত গাড়ীত যাম দেই
গাড়ীত যাম মোবাইল চামগৈ আমি দেই আৰু নাযায় ব'লা ঘৰত কান্দিছে এই ৰাস্তালৈ যাব নাপায় কেনেকৈ কান্দিছে আমি এখনত যাম নাই নহ'ব ব'লা যাম যাম ফুচলাই লওঁ দেই আমাৰ বেটা অথনি কান্দি এতিয়া উঠিছে দেই অথনি ৰাস্তালৈ যাবলৈ ওলাইছিলে যে কান্দি টোপনি গুচি গ'ল ভাতো নাখালে এতিয়া ভাত খাইছে ভাত খাই দিয়া আম কৈ দিয়া কৈ দিয়াচোন অঁ সেইটো পানী খাই দিয়া বাবা এতিয়া আবেলি সময়ে ভাবিছোঁ এপাক ওলাই যাম মোৰ ফ্ৰেণ্ড এগৰাকী আছে তাৰপিছত তাৰ পৰাই আহোঁ বহুত দিন লগ পোৱা নাই মাতি থাকে সেইবাবে তালৈ যাম এতিয়া খুৱাই লওঁ দিছোঁ বাবা এই ৰাম এজনী দীক্ষিতা মোৰ ফ্ৰেণ্ডৰ ছোৱালী ইমান ডাঙৰ হৈ গ'ল ময়ো আহি গ'লো দেই গৰাংগ ললিপপ খাই আছো আমি কি কালাৰ হয় কওকচোন পিংক ছোৱালী পিংক ভাল পায় আকৌ মই এনেই পিংক খাই আছো